বিস্ময় এটা জনপ্ৰিয় চৰিত্ৰ সেয়া হ'ল চেণ্টুদা পাঠক সমাজে ইতিমধ্যেই চেণ্টুদাৰ কথা সকলোৱে জানে আৰু চেণ্টোদাৰ যিটো পৰিচয় সেইটো অসমৰ প্ৰতিগৰাকী পাঠকেই সেইখিনি কথা নিশ্চয় অৱগত হয় বা জানে আৰু ইতিমধ্যে চেণ্টুদাক লৈ তিনিচুকীয়াৰ পৰিচিত লেখক বধুৰ্য বৰুৱাই সেই যিটো কাল্পনিক চৰিত্ৰ সেইটো ইতিমধ্যে বিস্ময়ত উন্মেষণ ঘটাইছিল আৰু বৰ্তমান আজিৰ সময়লৈকে চেণ্টুদাৰ সেই চৰিত্ৰটো চলি আছিল চেণ্টুদাৰ লগতে অপু ৰামপদ চৌধুৰী ইত্যাদি বিভিন্ন ধৰণৰ চৰিত্ৰ চলি আছিল আৰু চেণ্টুদাৰ এখন সৰু হোটেল আছিল আৰু সেই চেণ্টু ভোজেল এতিয়া সকলোকে মৰ্মাহত কৰি কিছু সময় পূৰ্বে তিনিচুকীয়া অসামৰিক চিকিৎসালয়ৰ পৰা চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে তেখেত যিহেতু এই অহংকাৰ ত্যাগ কৰিছে আৰু এই মুহূৰ্তত যিহেতু চেন্দুদাক লৈ যিটো আৰম্ভণি হৈছিল বিস্ময়ৰ পাঠত সেয়া হ'ল বধুৰ্য বৰুৱা আৰু বধুৰ্য বৰুৱা এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে গতিকে চেণ্টুদাক লৈ যিহেতু অসমৰ চুকে কোণে এটা পৰিচিত নাম হৈছিল চেণ্টুদা গতিকে বধুৰ্য বৰুৱা এইখিনি মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে মই অকণমান কথা পাতিব বিচাৰিম যে সকলোকে কন্দুৱাই আপোনাৰ প্ৰিয় চৰিত্ৰ যিটো চৰিত্ৰৰ জৰিয়তে বিস্ময়ৰ পাতত লালবাংলাৰ মবিলোলাৰ পৰা প্ৰথম আৰম্ভণি হৈছিল যদি মই মিছা কোৱা নাই গতিকে সেই চৰিত্ৰটো আৰম্ভ হৈছিল গতিকে তেখেত আজি নাই একচুৱেলি মই ভাবি পোৱা নাই মই অলপ আৱেগিক হৈ আছোঁ মানে কি ক'ম মই ধৰিব পৰা নাই মা চেণ্টাৰ মোৰ দেউতাৰ বয়সৰ হ'ব দেউতাও আজি দুবছৰমানৰ আগতে ঢুকাইছে বয়সো প্ৰায় একেই আছিলে চেণ্টুও আজি ঢুকাইছে মানে মই এটা মানে এটা মই ধৰিব পৰা নাই এক্সোৱেলি মই মানে কি ক্ৰিয়া কৰি আছোঁ মই মানে এনেকুৱা এটা মানে বিষাদৰ আচ্ছন্নত সোমাই আছোঁ ক'ব নোৱাৰিম মই মুখেৰে যদি মই ভাল হাঁহি ফূৰ্তি কৰিও আছোঁ কিন্তু মোৰ মানে হৰহ কিবা এটা মোৰ গৈ আছে মোৰ কিবা এটা নাইকিয়া হৈ গ'ল মোৰ অতি আপোন মানুহ এজন মোৰ দেউতা নাইকিয়া হৈ গ'ল বা তেওঁৰ কিবা এটা হৈ আছে এই মুহূৰ্তত হয়তো আপোনাৰ বহু কথাই মনলৈ আহিছে যিহেতু এটা চৰিত্ৰ চেণ্ট্ৰদাৰ পৰা সৃষ্টি কৰি আপুনি সমগ্ৰ অসমীয়া সাহিত্য জগততে এটা প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল বিস্মৰ জৰিয়তে আজিও সেই চৰিত্ৰটোক আপুনি বিভিন্ন মাধ্যমত ছ'চিয়েল মিডিয়াতো আপোনাক লিখা শেহতীয়াকৈ দেখা গৈছিল লগতে বিস্ময়তো বৰ্তমান সময়লৈকে সেই চৰিত্ৰটোৰ আপুনি ইতিমধ্যে লেখা মেলা কৰি গৈছিল গতিকে বহু কথাই মনলৈ আহিব এতিয়া কোনখিনি কথাই আপোনাক কেনেকৈ অনুপ্ৰাণিত কৰিব আৰু কোনখিনি কথাই মনত বেছিকৈ দুখ দি যাব এই কথাখিনি জানিব বিচাৰিছোঁ মানে আটাইতকৈ ডাঙৰ কথা মই চেণ্ট্ৰাৰ খুব গাটো বেয়া বুলি শুনিছিলোঁ যোৱা দেওবাৰে মই তেখেতক লগ কৰি আহিছোঁ লগ কৰি তেখেত মানে উঠিব নোৱাৰে দেই মই তেখেতৰ গাত ধৰি উঠাই মেলি মই চাহ খাইছোঁ মোক চাহ খাব তেওঁ মানে একোৱে খাব নোৱাৰে তেতিয়া অলপ মানে কিবা পানী মানে সিদ্ধ ভাত তেনেকুৱা ধৰণৰ খাই পেলাই তেখেত মানে জাষ্ট তেনেকুৱা মোক কৈছে মানে এনেকুৱা মই কেলে সকলো ক'ব নোৱাৰোঁ মইতো এনেকুৱা হ'ব নালাগিছিলে হা মই যে ভাল হৈ যাব কৈছা লৈ কৈছে আৰু তাৰপিছত মাজতে কৈছে মই আৰু দুবছৰমান থাকিম কিন্তু মই দেখি গম পাইছোঁ তেখেত এমাহ থকাটোৱেই মুস্কিল মানে হা এইটো মোৰ যথেষ্ট দুখ দিছে মইতো মানে সেইফালৰ পৰা খুব মানে ষ্ট্ৰং আছিল মানে মই দুবছৰ জীয়াই থাকিম যিটো দুদিন জীয়াই থাকে নাই মানে তাৰ বহু আত্মবিশ্বাসে কৈছিল চাগে অঁ মই দুবছৰ বিয়াই থাকিম সেই বিশ্বাসটো আছিলে অঞ্জনৰ আৰু এইমাত্ৰ দুখ আছে মই চিভিলৰ পৰা আহিছোঁ তেখেতৰ লগতে যিমান পাৰোঁ মই আছোঁ ওচৰে পাঁজৰে আছোঁ মই একো মানে কি ক'ম এটা আন্তৰিকতা এটা আছে তেখেতৰ দুজন পুত্ৰ আছে এগৰাকী কন্যা আছে তেওঁলোকৰ লগতে মোক খবৰ খাতি কৰি পেলাই এনেকৈ মিলি আছে তো আজি হঠাৎ গম পালোঁ খুব বেছি হেৰি মই গাড়ীখন লৈ গ'লোঁ কিন্তু তাৰ আগতে এম্বুলেঞ্চ এখন আহিলে লৈ আহিলে কিন্তু হস্পিটেল গৈ নাপালেই মানে তাতে তেখেতৰ শেষ নিশ্বাস ত্যাগ কৰি দিয়ে কিন্তু বেয়া লাগিছে এটা অধ্যায় গ'লগৈ মানে এতিয়া গ'লগৈ মই তেওঁ তেনেকুৱা মানুহ নাছিলে মই যিধৰণে মানুহ আগত ৰিপ্ৰেজেণ্ট কৰোঁ মানুহক দেখুৱাওঁ এতিয়া এজন নিমাষিত শান্ত খুব এজন ভাল মানুহ আছিলে মানে কিন্তু মই যি ধৰণে দেখুৱাইছোঁ তেনেকুৱা নহয় মই চেণ্টাৰ আছোঁ সেইকাৰণে চেণ্ট্ৰ জীয়াই থাকোঁতেও মই মাফ বিচাৰিছোঁ হা চিন্তা কৰিছে একো নাই দিছ হা এনেকুৱা হয়েইবাৰতো মই বুজাব পৰা নাই আচলতে বুজিছোঁ যিহেতু আপুনিও শকত মিয়মান দাদা মই এটা কথা জানিব বিচাৰিছোঁ আপোনাৰ পৰা যিহেতু এই যিটো কাল্পনিক চৰিত্ৰৰ আৰম্ভণি হ'ল কেনেকৈ আৰম্ভণি হৈছিল চেন্দ্ৰুদাক লৈ চেন্দুদাৰ লগতে অপু আছিল যগু এটা কুকুৰ আছিল সেই চৰিত্ৰটোক লৈ আজিও অসমৰ সকলো স্তৰৰ মানুহে ভাল পায় আজিও মানে বহুত চৰ্চা কৰে হয় চক মই তেতিয়া মোৰ মই মোৰ যৌৱনকাল ঘূৰ যৌৱনকাল সেই সময়ত মই হাইস্কুলত পঢ়ি আছোঁ বা ওচৰতে কলেজখনো আছে সেই ঠিক সেই সময়তে চেণ্ট্ৰাৰ হোটেলৰ আড্ডা মাৰিছিলোঁ টাউনৰ মাজত আমাৰ লগৰবোৰো বহুত আছিলে গতিকে তাত এটা ডাঙৰ আড্ডা এটা আছিলে আৰু সেই আড্ডাটোলৈ সেই সময়ৰ যথেষ্ট ডাঙৰ ডাঙৰ ৰাজনীতিবিদ মানে তেতিয়া ৰাজনীতিবিদ নহয় এতিয়া হয়তো হৈ গৈছে ৰাজনীতিবিদ বা কিবা বিখ্যাত বিখ্যাত লোক আহিছে কিন্তু তাত চাহ খাই গৈছে ঠিক তো সেই সময়তে হয়তো মোক দেখি যিহেতু কিবা এটা কি ক'ম এতিয়া সৃষ্টিশীল মনে মই কি বুলি ক'ম মই একো ধৰিব পৰা নাই কিন্তু ফটকৈ এটা মন গ'ল দেখিবলৈ যে এইজন মানুহৰ ওপৰতো কিবা এটা এটা চৰিত্ৰ এটা বনাই চাওঁচোন তেনেকুৱাতো কথা এটা আৰু চৰিত্ৰটোৰ নাম মই সঁচাকৈ তেওঁৰ নামেই দি দিলোঁ হাঁ কিন্তু কাণ্ড কাৰখানাবোৰ তেনেকুৱা নহয় এটা কিবা এটা তেনেকুৱা গল্প দেখিছিলোঁ চেন্দ্ৰুদাৰ কেৰেক্টাৰটো নাম দি তাৰপাছত এই গল্পটো সেইবোৰ যথেষ্ট জনপ্ৰিয় হ'ল মানুহে আকৌ বিচাৰিতে কিন্তু মোৰ এনেকুৱা অৱস্থা হ'লগৈ লাষ্টলৈ যে মই চেণ্টাৰৰ নামটো কিবা মনটো দা বা বলটো দা তেনেকৈ কৰিব নোৱাৰা হৈ গ'লোঁ মানে সেইটো নামেই এষ্টাব্লিছ হৈ গ'ল তো চেণ্টাৰ জানে মই কিবা কিবি হাঁচি মজাক কৰি থাকোঁ তেওঁ কোনো একো নকয় মানে যদি নকয় একো নকয় চেণ্টাৰক লগ কৰিবলৈও বহুত মানুহ আহে মোক আজি যিমান মানুহে চিনি পায় চেণ্টাৰক তাৰ বহু বেছি গুণ মানুহে চিনি পায় মোক লগ কৰিবলৈ নাই চেণ্টাৰক লগ কৰিবলৈ আহে ফটো একপি মাৰি যায় হা চেণ্টুৱাই ভাল পায় এইটো কাৰণে ভাল পাইছিলে যিটো নহওক মিছ কৰিলোঁ কিন্তু চেণ্টুৱ মই জীয়াই থকা লৈকে চেণ্টুৱাকো জীয়াই ৰাখিম দাদা মই এটা কথাই সোধোঁ যে তেখেত আজি কায়িক আৰু মানসিকভাৱে আমাৰ মাজৰ পৰা গুচি গৈছে আৰম্ভণি যেনেকৈ হৈছিল এতিয়া চেণ্টুদা কায়িক আৰু মানসিকভাৱে গুচি যোৱাৰ পিছত আপোনাৰ মাজৰ পৰাও বা আপোনাৰ সৃষ্টিশীলতাৰ মাজৰ পৰা গুচি যাব নি ক'ৰবাত এই কথাখিনিও নিশ্চয় দৰ্শকে আজি জানিব বিচাৰোঁ এই মুহূৰ্তত এইটো হ'বই নোৱাৰে মই জীয়াই থাকে চেণ্ট্ৰই জীয়াই থাকিব আমাৰ মাজত বাস্তৱিক হিচাপে জীয়াই নাথাকে কিন্তু যিটো চৰিত্ৰ সেই চৰিত্ৰক মই জীয়াই ৰাখিব লাগিব চেন্দ্ৰ মই ভাল পাওঁ চেণ্ট্ৰই মোক ভাল পাইছিলে মোক নিজৰ ল'ৰাৰ নিচিনা ভাবিছিলে গতিকে মই জীয়াই ৰাখিব লাগিব সেইটো মানে সেইটোত একো মই তাত একো হেৰি নাই তেওঁ জানে যে তেওঁ মৃত্যুৰ পিছতো মই তেওঁক জীয়াই ৰাখিম ধন্যবাদ জনাইছোঁ দাদা আৰু এয়া আছিল লেখক বধুৰ্য বৰুৱা আৰু বধুৰ্য বৰুৱাৰ এটা অন্যতম সৃষ্টি আছিল চেণ্টুদা আৰু সেই চেণ্টুদা আজি সঁচাকৈয়ে এইখন পৃথিৱী এৰি মায়ামুখ এৰি গুচি গ'ল আৰু এই চেণ্টুদাক বধুৰ্য বৰুৱাই যিদিনাখনলৈকে জীয়াই থাকিব তেওঁৰ যিটো কাল্পনিক চৰিত্ৰ সেই চৰিত্ৰটো সেই মুহূৰ্তলৈকে জীয়াই ৰাখিব বুলি এইখিনি মুহূৰ্তত কথা দিছে আৰু যিহেতু দৰ্শকসকলে এই কথাখিনি জানিবলৈ বিচাৰিব যে চেণ্টুদা কায়িক আৰু মানসিকভাৱে যোৱাৰ পিছত বধুৰ্য বৰুৱাৰ হয়তো যিটো চৰিত্ৰ সেইটো শেষ হ'ব নেকি বুলি হয়তো যদি প্ৰশ্ন কোনোবাই কৰিব খোজে কিন্তু এই কথাখিনি ইতিমধ্যেই লেখক বধুৰ্য বৰুৱাই এই মুহূৰ্তত স্পষ্ট কৰিছে আৰু তেখেত গভীৰ বিষাত আৰু শুকত মিয়জমান হৈছে এই মুহূৰ্তত আৰু তেখেতৰ যিখিনি অন্তুষ্টি কৰিব পাৰিব সেইখিনি কৰিবৰ কাৰণেও তেখেত সাজু হৈ আছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা